বেংকৰ দুৱাৰে দুৱাৰে ভিক খাই নিচিনাকৈ জুলুঙা লৈ পেলাই অসমৰ মুখ্যমন্ত্ৰী যেনেকৈ ঘূৰি ফুৰিছে ডাবুল ইঞ্জিন চৰকাৰ তাৰমানে বিকল হৈ গ'ল আমি গোটেই ৰাজ্যখনত প্ৰত্যেক বিধানসভা সমষ্টিত বুথ লেভেল এজেণ্ট বি এল এজেণ্ট নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে তেওঁলোকৰ প্ৰশিক্ষণ শিবিৰ আমি ক'ৰবাত জিলা ভিত্তিত ক'ৰবাত ব্লক ভিত্তিত কৰিছোঁ আজি গহপুৰ সমষ্টিভিত্তিক এশ আঠানব্বৈ গৰাকী বি এল এৰ প্ৰশিক্ষণ শিবিৰ আছিলে মোকো মাতিছে ওচৰ চুবুৰীয়া জেগা সেইকাৰণে আহিছোঁ এতিয়া আজমলে এটা কথা কৈছে যে তিনিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব যিকোনো এটা ৰাজনৈতিক দলৰ নেতৃত্বই তেওঁলোকে ক'ত এম পি খেলিব ক'ত জিকিব এনেকৈ কোৱাটোতো আৰু বেয়া পাবলগীয়া একো নাই তেওঁক কৈ থাকক তেওঁৰ কথাখিনি আমি কাৰ্যক্ষেত্ৰত কৰি দেখুৱাম আপোনালোকে বিজেপিকে এবাৰ সহায় কৰিব বুলি কৈছে আপোনালোকে ঠিকে আছে আমি বিজেপিক সহায় কৰিম বুলি যিসকলে ভাবিছে সেইসকলতো দেখি আছে আগৰ গছৰ ব্যৱসায় কাৰ চলি আছে কাৰ ঘৰৰ মানুহৰ ট্ৰেন্সফাৰ হৈ আছে কাৰ ঘৰ ভাঙিবৰ কাৰণে বিজেপিয়ে ন'টিছ পঠিয়াই আছে ল'ৰাটো চবেই দেখি আছে আহকচোন সময় আহক আপোনালোকে অকল এ আৰ ডি এফক লৈ বিজেপি কিয় থাকে অসমততো আৰু বহুত সমস্যা আছে নাই জানো নহয় অসমততো বহুত সমস্যা আছে আজি যেনেকৈ বন বন্ধকত দি অসমীয়া মানুহৰ মূৰ বন্ধকত দি অসমীয়া জাতিৰ সম্পত্তি বন্ধকত দি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঋণ ল'বলৈ ওলাইছে বেংকৰ দুৱাৰে দুৱাৰে ভিক্ষাৰীৰ নিচিনাকৈ জুলুঙা লৈ পেলাই অসমৰ মুখ্যমন্ত্ৰী যেনেকৈ ঘূৰি ফুৰিছে ডাবুল ইঞ্জিন চৰকাৰ তাৰমানে বিকল হৈ গ'ল আজি ডাবুল ইঞ্জিন চৰকাৰ অসমীয়া জাতিৰ কাৰণে ট্ৰাবুল হৈ গ'ল আজি ডাবুল ইঞ্জিন চৰকাৰ আমি বন্ধ কৰিব লাগিব ইঞ্জিন নহ'লে গোটেই জাতি ধাৰত ডুব যাব জাতিক ধাৰত ডুবাবৰ কাৰণেই জাতি মাটি ভেটি ৰক্ষাৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে নেকি বিজেপিৰ যিটো শ্লোগান আছিলে শৰাইঘাটৰ শেষ যুদ্ধ তাৰ অৰ্থ এইটো নেকি যে পাঁচশ কোটি টকা লোন ল'বৰ কাৰণে আমাৰ জাতিৰ সম্পদ বিক্ৰী কৰিব লাগিব সম্পদ বন্ধকত দিব লাগিব দহ হাজাৰ কোটি টকা লোন লওঁতে তৰুণ গগৈ ডাঙৰীয়াক দেশত ধুই সজাব বিচাৰিছিলে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া তেওঁৰ দিনত প্ৰতি মাহে হাজাৰ কোটি টকা লোন লৈ আছে যদি দহ হাজাৰ কোটি টকা লোন লোৱাৰ কাৰণে পোন্ধৰ বছৰত তৰুণ গগৈ ডাঙৰীয়াক যিজন মানুহে দেশত দূহি সজাব বিচাৰিছিলে বিধানসভাৰ মজিয়াত সেই মানুহজনে নিজকে আজি অসমৰ মুখ্যমন্ত্ৰীয়ে কি বিশেষণেৰে বিশেষ কৰিব সেইটো অসমৰ ৰাইজক জনাওক হ আমি এইটো কৈছোঁ আমি কংগ্ৰেছ দলে আৰু আমি পোন্ধৰটা দলৰ বিৰোধী ঐক্য মঞ্চই আমি যিবিলাক সিদ্ধান্ত ল'বলৈ গৈ আছোঁ ছাব্বিছ চনৰ ইলেকশ্যনৰ আগত আমি কৈছোঁ অসমৰ সাংবাদিকসকল যিসকলে দহ বছৰতকৈ বেছিদিন একেলেথাৰে সাংবাদিকতা কৰিব তেওঁলোকক আমি এটা পেঞ্চন আমি দিম আৰু এইটো আমি আমাৰ মেনিফেষ্টত আমি ঘোষণা কৰিম